আজি আমি আহিলোঁ তেজপুৰৰ ঐতিহাসিক অগ্নিগড় উদ্যানলৈ। কালিকা পুৰাণত উল্লেখ থকা মতে বান ৰজাই শত্ৰুৰ পৰা তেওঁৰ নগৰখনক সুৰক্ষিত কৰি ৰাখিবৰ কাৰণে গোটেই নগৰখন অগ্নিৰে বেৰি ৰাখিছিল। পৰৱৰ্তী সময়ত 1928 চনত প্ৰথম অসমীয়া পৌৰপতি তেজপুৰৰ পদ্মনাথ গোহাঁই বৰুৱাই এই ব্ৰহ্মপুত্ৰৰ পাৰত থকা টিলাটোক সুৰক্ষিত কৰি ৰাখিবৰ কাৰণে ইয়াক নতুন ধৰণে নিৰ্মাণ কৰাৰ কিছু প্ৰচেষ্টা চলায়। বলকচোন, আমি ইয়াৰ ভিতৰলৈ যাওঁ। ইয়াত কি কি মূৰ্তি আছে, কেনে কেনে ধৰণে ইয়াক সংৰক্ষণ কৰাৰ চেষ্টা কৰা হৈছে, আমি সকলো আজি আপোনালোকক দেখুৱাম। এয়া আহি আহি আমি অগ্নিগড় টিলাটোৰ একেবাৰে প্ৰায় ওপৰ অংশত আৰোহণ কৰিছোঁ। এই টিলাটোৰ পৰাই ব্ৰিটিছ আমোলত দূৰবীন বহাই গোটেই নগৰখন নিৰীক্ষণ কৰি থকা হৈছিল, সেয়েহে এই টিলাটোক অবজাৰ্ভেটৰী হিল হিচাপে জনা যায়। এয়া উষা আৰু চিত্ৰলেখাৰ দুটা মূৰ্তি, ইয়াৰ পৰাও অলপ ওপৰলৈ যাব পৰা যায়। এয়া দেখিছে, ইয়াৰ ওপৰত উঠি আমি ব্ৰহ্মপুত্ৰৰ সৌন্দৰ্য উপভোগ কৰিব পাৰিম, লগতে ইয়াৰ পৰা দুই এটা পাহাৰৰ অংশ দেখা পোৱা যায়। বলক আমি ওপৰলৈ যাওঁ। এই আমি আহি আহি অগ্নিগড়ৰ একেবাৰে ওপৰত আৰোহণ কৰিছোঁ আৰু ইয়াৰ পৰাই চাৰিওফালৰ দৃশ্য আপোনালোকক দেখুৱাম। এয়া দেখিছে আপোনালোকে মোৰ পাছফালে মহাবাহু ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ চাৰিওফালৰ পৰিৱেশ। ইয়াতে বিভিন্ন পৰ্যটক আহি ভিৰ কৰিছেহি। ইয়াৰ ওপৰতো এয়া বিভিন্ন ব্যক্তি ফটো লোৱাত ব্যস্ত। এয়া চাওক মহাবাহু ব্ৰহ্মপুত্ৰ। এয়া সখী চিত্ৰলেখাই শয়নৰত অৱস্থাত মায়া কৰি অনিৰুদ্ধক হৰণ কৰি অনাৰ এটা দৃশ্য ইয়াতে দেখুওৱা হৈছে। বলক আমি আগলৈ যাওঁ। এয়া বান ৰজাই অনিৰুদ্ধক নাগপাশৰে বন্দী কৰাৰ মূৰ্তিটো। আমি সকলোৱে জানো হৰিয়াৰ হৰৰ যুদ্ধখন হোৱাৰ আগত অনিৰুদ্ধই অতি পৰাক্ৰমেৰে বান ৰজাৰ লগত যুদ্ধ কৰিছিল আৰু অৱশেষত বান ৰজাই তেওঁক নাগপাশৰে বন্দী কৰে। এয়া হৰ অৰ্থাৎ শিৱ আৰু বান ৰজাই তুতি কৰি থকা এটা দৃশ্যৰ মূৰ্তি। এতিয়া বলক আগলৈ যাওঁ। হৰিয়ে তেওঁৰ নাতি অনিৰুদ্ধক বচাবৰ বাবে সৈন্য সামন্তলৈ ইয়াতে প্ৰৱেশ কৰিছিল আৰু চাৰিওফালে সমগ্ৰ নগৰখন অগ্নিৰে বেৰি ৰাখিছিল বুলি কিম্বদন্তী আছে। যদিও পৰৱৰ্তী সময়ত কেৱল এই টিলাটোক অগ্নিগড় বুলি আমি বৰ্তমান জানিবলৈ পাইছোঁ, কিন্তু সমগ্ৰ নগৰখনেই অগ্নিগড় হিচাপে পৰিচিত আছিল, অগ্নিৰ গড় আছিল। তেওঁ আহি চাৰিওফালে অগ্নিৰে বেৰি থকা এই নগৰখন
দেখি আচৰিত খাইছিল, কাৰণ ইয়াতে সোমাবৰ কাৰণে প্ৰৱেশ কৰিবৰ কাৰণে কোনো ধৰণৰ ছিদ্ৰ নাছিল। আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে ঐতিহাসিক হৰিহৰৰ যুদ্ধ। এয়া শিৱ অৰ্থাৎ হৰ, আৰু এয়া সুদৰ্শন চক্ৰলৈ হৰি, আৰু মাজত এয়া ব্ৰহ্মা, তেওঁ এই যুদ্ধখন কৰি থকা হৰি আৰু হৰক শান্ত কৰিবৰ কাৰণে চেষ্টা কৰা এটা ব্যৰ্থ প্ৰচেষ্টা। বিভিন্ন সৈন্যৰ মৃত্যু হোৱা কিছুমান মূৰ্তি তলত পৰি আছে সিঁচৰতি হৈ। বৰ্তমান এই নয়নাভিৰাম উদ্যানখন তেজপুৰ পাৰিপাৰ্শ্বিক সমিতিৰ তত্বাৱধানত আছে, আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে শিশুসকল বহি খেলিবৰ বাবে থকা কিছুমান বহাৰ আসন আৰু খেলাৰ ব্যৱস্থা। এয়া এটি শিশুৱে দোলনাত দুলি আছে। আমি অগ্নিগড় থকা প্ৰায়বিলাক মূৰ্তি ইতিমধ্যে আপোনালোকক দেখুৱাইছোঁ। এতিয়া আমি উভতি যাম। ইয়ালৈ আহিবৰ কাৰণে তেজপুৰৰ পৰা দুটা পথ আছে, এটা তেজপুৰৰ বিখ্যাত গণেশ ঘাট হৈ আৰু এটা তেজপুৰৰ উপায়ুক্তৰ আৱাসগৃহ আৰু তেজপুৰ মহাবিদ্যালয়ৰ সন্মুখেদি। আপোনালোকে যদি এতিয়ালৈকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ব্লগটো ইমানতে সামৰিছোঁ। ধন্যবাদ।